হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আৰু আজি হৈছে উৰুকা। উৰুকা দিনাখন সকলো মানুহ বহুত বেছি ব্যস্ত চাগে। আপোনালোকে বিহুৰ পিঠা পনা লাড়ু এইবোৰ কৰাত, ময়ো এয়া দেখিছোঁ তিলখিনি ৰাতিপুৱাই ৰেডি কৰি লৈছোঁ আৰু আজি কিবাকিবি বনাম বুলি হাতত লৈছোঁ কাম। আৰু এয়া দেখিছেনে, এনেকুৱা মানে শিল এডোখৰ নিচিনা গুড় আনি দিলে মোক এইবাৰ মানুহজনে। আচলতে মই নিজে যাব নোৱাৰিলোঁ যে, সেইকাৰণে তেওঁ চিনিও নাপালে কোনটো কেনেকুৱা গুড়। আৰু গুড়টো মানে ইমান বেছি টান আৰু লিকটা। এয়া প্ৰথমতে গুড়খিনি মই যেনে তেনে ৰুকি লৈ মেলি আধা কাপ গুড় ইয়াতে ল'লোঁ। আৰু আধা কাপ গুড়ৰ লগত মই আধা কাপ তিল তাত জুখি থৈছিলোঁ। আৰু সেই গুড়খিনিৰ লগত দেখিলে অলপমান পানী দি মই এনেকৈ পগাই লৈছোঁ। কিন্তু কি জানেনে, গুড়খিনি সঁচাকৈ একেবাৰে বেয়া আছিলে, মানে ইমান বেছি ড্ৰাই আছিলে নহয়, ভালকৈ পাগেই নুঠিলে। সেইকাৰণে মই ভালকৈ লাডুৰ শ্বেপ কৰিব নোৱাৰিলোঁ। কি কৰিলোঁ, সেইকাৰণে সৰু এখন চামুচেৰে সহায়ত মানে এটা এটাকৈ এনেকৈ বনাই ৰেডি কৰিলোঁ মই। আৰু তাৰপাছতে এইফালে মই বনাব লৈছোঁ বেচনৰ লাড়ু। এক কাপ মই বেচন লৈছোঁ আৰু তাতে ইয়া দিলোঁ 1/4 কাপ ঘিউ, মেল্টেড ঘি হয়খিনি। আৰু তাৰপিছতে এয়া দেখিলে মিডিয়াম টু ল' গৰম গেছত মানে মই বহুত এনেদৰে লৰাই লৰাই ভাজিলোঁ। আৰু হেভি বটম লাগে কাৰণে মই কুকাৰ এটাকে ল'লোঁ। আৰু যেতিয়া বেচনখিনি ধুনীয়াকৈ ভজা হৈ যায়, এটা ৰোষ্টেড তাৰ স্মেল আহে, তাৰপাছত তাতে মই আধা কাপ চেনি লগতে দুটামান ইলাচি পিচি লৈছিলোঁ। সেই সকলোখিনি একেলগে মিহলাই লৈ এনেদৰে মই লাড়ু কৰিলোঁ। সকলোবোৰ দেখাব নোৱাৰিলোঁ আপোনালোকক, সেইকাৰণে মই এনেদৰে কৈ দিছোঁ। আৰু তাৰপাছতে একেবাৰে বিহু বুলিলেতো পিঠাটো নোহোৱাকৈ থাকিব নোৱাৰি, সেইকাৰণে এয়া অলপমান পিঠা আছিলে পিঠা। আৰু সেই পিঠাখিনিৰে ভাবিলোঁ যে কেইটামান ঘিলা পিঠা বনাওঁ। এয়া অলপমান মই গুড় দি বনাইছোঁ আৰু গুড় দিয়া পিঠাকেইটা ৰঙা হৈ যায়, আপোনালোকে দেখিলে গমেই পাব। আৰু এয়া দুটামান বনাইছোঁ মই নিমখ দি, মিঠা আৰু নিমখীয়া এয়া দুটা ষ্টাইলত বনাইছোঁ। মই বহুত বেছি পিঠা বনোৱা নাই, এয়া দেখিলে আপোনালোকে 6টা 7টামান পিঠা বনাইছোঁ মই মাত্ৰ, কাৰণ আমাৰ খাওঁতেও কম যে সেইকাৰণে। আৰু ভাবিলোঁ সকলো কাম হৈ গ'ল যেতিয়া, এতিয়া অকণমান ঘৰটোকে সজাওঁ। সজাবলৈতো বিশেষ কোনো একো আমাৰ এতিয়া ঘৰটোত বস্তু বাহানি নাই তেনেকৈ, কিন্তু তাকে ভাবিলোঁ যে যি আছে তাৰে অলপমান বিহুৰ নতুন এটা ৰূপ দিবলৈ চেষ্টা কৰোঁ। আৰু ইয়াত নতুন এখন টেবুল ৰানাৰ মই ইয়াতে পাৰিলোঁ। তাৰপাছতে ইয়াতে এটা মোৰ আৰ্টিফিচিয়েল কপৌফুলৰ প্লাণ্ট আছিলে, তাতে ইয়াতে দিলোঁ মই মাজতে। আৰু এটা দিলোঁ মই কাঠৰ, আমাৰ অসমৰ চিন এটা গঁড় আছিল, এখন গামোচা ধুনীয়াকৈ জাপি আৰু এটা সৰু জাপিৰে এনেদৰে সজালোঁ। আৰু ভাবিলোঁ যে আৰু এটা কৰ্ণাৰ আছে, সেইটোকনো কিয় বাদ দি দিওঁ, তাকটোও ভাবিলোঁ অকণমান নতুন এটা ৰূপ দি দিওঁ। ইয়াতো আমাক কৰিবলৈ ৰাখিবলৈ থ'বলৈ তেনেকৈ বহুত বিশেষ একো নাই, কিন্তু যি আছে তাৰে ভাবিলোঁ যে অকণমান অসমখনকে নিজৰ মাজলৈ টানি আনো। ইমান দূৰত আছোঁ যেতিয়া অলপমান অসমৰ চিনবোৰকে বা অসমৰ স্মৃতিবোৰকে অকণমান নিজৰ মাজত সাঁচি ৰাখোঁ, পাহিকো দেখুৱাওঁ, শিকাওঁ। আৰু এয়া সকলোফালে মই ধুনীয়াকৈ চাফা চিকুণ কৰিলোঁ, সজালোঁ, সঁচা ফুলেৰে, কিছুমান মিছা ফুলেৰে। আৰু ভিডিঅ'টো বহু বেছি দীঘল নকৰোঁ, আপোনালোকে ইমান ব্যস্ততাৰ মাজত সময় উলিয়াই মোৰ ভিডিঅ'টো চালে, তাৰ বাবে বহুত বহুত ধন্যবাদ সকলোলৈকে। আৰু মই অন্য এটা দিনত আহিম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে সকলো সুস্থ থাকক, বাই।